সেমিফাইনেলত ব্যর্থ হৈ অস্ট্রেলিয়ার পৰা ভাৰতলৈ ঘূৰি অহাৰ পূৰ্বে ধোনীলৈ এজন ক্রিকেটাৰৰ ফোন কলে মাহি ভাই আপুনি আহিবই লাগিব বিদেশৰ পৰা উভতি এজন ভাৰতীয় ক্রিকেটাৰ যাব ৰাছিলৈ যিকোনো মূল্যৰ বিনিময়ত ধোনীক মুম্বাইলৈ অনাৰ বাবে কৰিব প্ৰচেষ্টা যদি এই পৰিকল্পনা সফল হয় তেন্তে ধোনী হ'ব ভাৰতীয় ক্রিকেট দলৰ পৰৱৰ্তী প্ৰশিক্ষক জিকিব ভাৰতে বিশ্বকাপ ধোনীক কেতিয়াবা ককায়েক কেতিয়াবা গুৰু কোৱা এইজন ক্ৰিকেটাৰে ভাৰতৰ পৰৱৰ্তী প্ৰশিক্ষক হিচাপে ধোনীক নিয়োগ কৰিবলৈ প্ৰচেষ্টা আৰম্ভ কৰিছে ছেমিফাইনেলত পৰাজিত হোৱাৰ পিছত ৰোহিত শৰ্মাক অধিনায়ক পদৰ পৰা অপসাৰণ কৰাৰ কথা চলি আছে হাৰ্দিক পাণ্ডিয়া হ'ব টি টুৱেণ্টিৰ নতুন অধিনায়ক হাৰ্দিক পাণ্ডিয়াই ধোনীক বিচাৰে প্ৰশিক্ষক হিচাপে প্ৰাপ্ত খবৰ অনুসৰি ছেমিফাইনেলত পৰাজিত হোৱাৰ পিছত কান্দোনত ভাগি পৰে হাৰ্দিক পাণ্ডিয়া আৰু কেপ্টেইন কুললৈ ফোন কৰে আৰু কয় ভাৰতীয় দলক আপোনাৰ প্ৰয়োজন আছে মই আপোনাৰ স্থান ল'ব নোৱাৰোঁ কিন্তু ফিনিচাৰ হিচাপে মই দলক জয়ী কৰোৱাৰ চেষ্টা কৰিছিলোঁ কিন্তু সফল হ'ব নোৱাৰিলোঁ মাহী ভাই মই যেতিয়াই অসুবিধাত থাকোঁ আপোনাৰ উপদেশ লওঁ ভাৰতত থাকিলে আপোনাক লগো কৰোঁ এতিয়া উপদেশৰ লগতে আপোনাৰ প্ৰয়োজন আছে আপুনি প্ৰশিক্ষক হিচাপে আমাৰ লগলৈ আহক আমাক আপোনাৰ প্ৰয়োজন যদি হাৰ্দিক পাণ্ডিয়া টি টুৱেণ্টিৰ স্থায়ী অধিনায়ক হয় তেন্তে প্ৰশিক্ষকৰ নিৰ্বাচনৰ ক্ষেত্ৰত বি চি চি আইয়ে ল'ব লাগিব হাৰ্দিক পাণ্ডিয়াৰ মতামত নিউজিলেণ্ডৰ বিৰুদ্ধে টি টুৱেণ্টি শৃংখলা খেলি আহি ভাৰতত ধোনীক লগ কৰিব ধোনীৰ হৈ বি চি চি আইৰ লগত কথা পাতিবলৈ সাজু হাৰ্দিক পাণ্ডিয়া কিন্তু ধোনী প্ৰশিক্ষক হোৱাত আছে কেইটামান বাধা চেন্নাই ছুপাৰ কিংছৰ অধিনায়ক হৈ থকাৰ বাবে প্ৰশিক্ষক হ'ব নোৱাৰিব ধোনী কিন্তু এইবাৰৰ আই পি এলৰ পিছত সম্পূৰ্ণৰূপে ক্ৰিকেটৰ পৰা অৱসৰ লোৱাৰ সম্ভাৱনা ধোনীৰ ধোনী প্ৰশিক্ষক হ'লে সলনি হ'ব ভাৰতৰ ভাগ্য কেপ্টেইন কুল ধোনী প্ৰশিক্ষক হ'লে এঘাৰজন খেলুৱৈ হ'ব মেটচ উইনাৰ টি টুৱেণ্টিৰ অন্তিম অভাৰত গেম সলনি কৰাত উস্তাদ ধোনী হাৰ্দিক পাণ্ডিয়া ভাৰতীয় দলৰ স্থায়ী টি টুৱেণ্টি অধিনায়ক হ'লে মহেন্দ্ৰ সিং ধোনী প্ৰশিক্ষক হোৱাত সহজ হ'ব কাৰণ পাণ্ডিয়াই নিজেই কয় যদি মোৰ খং উঠে সেই নিয়ন্ত্ৰণ কৰাৰ ক্ষমতা কেৱল মাহী ভাইৰ আছে প্ৰতিজন ভাৰতীয় ক্ৰিকেট প্ৰেমীৰ এটাই আশা যে অধিনায়ক হিচাপে যিদৰে ভাৰতক দুটা বিশ্বকাপ আৰু এটা চেম্পিয়নছ ট্ৰফি উপহাৰ দিলে প্ৰশিক্ষক হৈও ভাৰতক বিশ্বকাপ উপহাৰ দিব ধোনীয়ে স্পৰ্টছ ডেস্ক কাৰেণ্ট ৰেলাছাম ছেমিফাইনেলত ব্যৰ্থ হৈ অষ্ট্ৰেলিয়াৰ পৰা ভাৰতলৈ ঘূৰি অহাৰ পূৰ্বে ধোনীলৈ এজন ক্ৰিকেটাৰৰ ফোন কলে মাহী ভাই আপুনি আহিবই লাগিব বিদেশৰ পৰা উভতি এজন ভাৰতীয় ক্ৰিকেটাৰ যাব ৰাছিলৈ যিকোনো মূল্যৰ বিনিময়ত ধোনীক মুম্বাইলৈ অনাৰ বাবে কৰিব প্ৰচেষ্টা যদি এই পৰিকল্পনা সফল হয় তেন্তে ধোনী হ'ব ভাৰতীয় ক্ৰিকেট দলৰ পৰৱৰ্তী প্ৰশিক্ষক জিকিব ভাৰতে বিশ্বকাপ ধোনীক কেতিয়াবা ককায়েক কেতিয়াবা গুৰু কোৱা এইজন ক্ৰিকেটাৰে ভাৰতৰ পৰৱৰ্তী প্ৰশিক্ষক হিচাপে ধোনীক নিয়োগ কৰিবলৈ প্ৰচেষ্টা আৰম্ভ কৰিছে ছেমিফাইনেলত পৰাজিত হোৱাৰ পিছত ৰোহিত শৰ্মাক অধিনায়ক পদৰ পৰা অপসাৰণ কৰাৰ কথা চলি আছে হাৰ্দিক পাণ্ডিয়া হ'ব টি টুৱেণ্টিৰ নতুন অধিনায়ক হাৰ্দিক পাণ্ডিয়াই ধোনীক বিচাৰে প্ৰশিক্ষক হিচাপে প্ৰাপ্ত খবৰ অনুসৰি ছেমিফাইনেলত পৰাজিত হোৱাৰ পিছত কান্দোনত ভাগি পৰে হাৰ্দিক পাণ্ডিয়া আৰু কেপ্টেইন কুললৈ ফোন কৰে আৰু কয় ভাৰতীয় দলক আপোনাৰ প্ৰয়োজন আছে মই আপোনাৰ স্থান ল'ব নোৱাৰোঁ কিন্তু ফিনিচাৰ হিচাপে মই দলক জয়ী কৰোৱাৰ চেষ্টা কৰিছিলোঁ কিন্তু সফল হ'ব নোৱাৰিলোঁ মাহী ভাই মই যেতিয়াই অসুবিধাত থাকোঁ আপোনাৰ উপদেশ লওঁ ভাৰতত থাকিলে আপোনাক লগো কৰোঁ এতিয়া উপদেশৰ লগতে আপোনাৰ প্ৰয়োজন আছে আপুনি প্ৰশিক্ষক হিচাপে আমাৰ লগলৈ আহক আমাক আপোনাৰ প্ৰয়োজন যদি হাৰ্দিক পাণ্ডিয়া টি টুৱেণ্টিৰ স্থায়ী অধিনায়ক হয় তেন্তে প্ৰশিক্ষকৰ নিৰ্বাচনৰ ক্ষেত্ৰত বি চি চি আইয়ে ল'ব লাগিব হাৰ্দিক পাণ্ডিয়াৰ মতামত নিউজিলেণ্ডৰ বিৰুদ্ধে টি টুৱেণ্টি শৃংখলা খেলি আহি ভাৰতত ধোনীক লগ কৰিব ধোনীৰ হৈ বি চি চি আইৰ লগত কথা পাতিবলৈ সাজু হাৰ্দিক পাণ্ডিয়া কিন্তু ধোনী প্ৰশিক্ষক হোৱাত আছে কেইটামান বাধা চেন্নাই ছুপাৰ কিংছৰ অধিনায়ক হৈ থকাৰ বাবে প্ৰশিক্ষক হ'ব নোৱাৰিব ধোনী কিন্তু এইবাৰৰ আই পি এলৰ পিছত সম্পূৰ্ণৰূপে ক্ৰিকেটৰ পৰা অৱসৰ লোৱাৰ সম্ভাৱনা ধোনীৰ ধোনী প্ৰশিক্ষক হ'লে সলনি হ'ব ভাৰতৰ ভাগ্য
কেপ্টেইন কুল ধোনি প্রশিক্ষক হলে এগারোজন খেলোয়ে হব ম্যাচ উইনার। টি টুয়েন্টির অন্তিম ওভারত গেম সলনি করাত উস্তাদ ধোনি। হার্দিক পান্ডিয়া ভারতীয় দলের স্থায়ী টি টুয়েন্টি অধিনায়ক হলে মহেন্দ্র সিং ধোনি প্রশিক্ষক হওয়াত সহজ হব, কারণ পান্ডিয়াই নিজে কয় যদি মূর খং উঠে সেই নিয়ন্ত্রণ করার ক্ষমতা কেবল মাহি ভাইয়ের আছে। প্রতিজন ভারতীয় ক্রিকেট প্রেমীর এটাই আশা যে অধিনায়ক হিসাবে যদরে ভারতক দুটা বিশ্বকাপ আর এটা চ্যাম্পিয়ন্স ট্রফি উপহার দিলে প্রশিক্ষক হয়েও ভারতক বিশ্বকাপ উপহার দিব ধোনিয়ে। স্পোর্টস ডেস্ক, কারেন্ট রেনাসাম।